প্ৰথমতে আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছোঁ যিসকলে মোৰ চেনেলটো চাই আছে। আজি মই আপোনালোকৰ আগলৈ জিকা মাছৰ এটা ৰেচিপি লৈ আহিছোঁ। ইয়াত মই জিকা মাছৰ জোল কেনেকৈ বনাইছোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ৰেচিপিটো আপোনালোকে চাই ভাল পাব, আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা হৈছে। তেতিয়াহ'লে আহকচোন জিকা মাছৰ জোল বনাবলৈ আৰম্ভ কৰোঁ। মাছ আৰু জিকা বনাবৰ কাৰণে এয়া মই মাছ লৈছোঁ। মাছকেইডোখৰ মই আগতীয়াকৈ হালধি নিমখ সানি লৈছোঁ আৰু এতিয়া মই ভাজি ল'ম। এয়া মই কেৰাহীত সৰিয়হৰ তেল লৈ লৈছোঁ আৰু এতিয়া ইয়াত মই মাছকেইডোখৰ ফ্ৰাই কৰি ল'ম। ভজা হৈ গৈছে, এতিয়া মই কেৰাহীৰ পৰা তুলি ল'ম। এতিয়া কেৰাহীত মই আৰু অকণমান তেল লৈ লৈছোঁ আৰু ইয়াত মই পাঁচফোৰণ দিছোঁ, এটা শুকান জলকীয়া দিছোঁ, ইয়াত মই পিঁয়াজ দিছোঁ। ইয়াত তেজপাতো মই দি দিছোঁ লগতে, আৰু এয়া আদা নহৰু মই খুন্দি লৈছিলোঁ এয়াও দিছোঁ। এতিয়া মই খুব ভালদৰে এইদৰে মিক্স কৰি ল'ম। 1 মিনিটমান মই পিঁয়াজখিনি ভাজি লোৱাৰ পিছত এতিয়া ইয়াত মই বিলাহী দিম। আৰু এতিয়া ইয়াত মই এচামুচ হালধি দিছোঁ, এই আধা চামুচ কাশ্মীৰী লাল মিৰ্চ দিছোঁ, এয়া মই ধনিয়া পাউডাৰ দিছোঁ আধা চামুচ, আৰু খুব ভালদৰে এইদৰে মই লৰাই ল'ম। এতিয়া মই অকণমান ভালদৰে লৰাই লৈ ইয়াত অকণমান পানী দি দিম। আৰু 2 মিনিটমানৰ কাৰণে মই ঢাক মাৰি থৈ দিম। 2 মিনিটমান হৈ গৈছে, এতিয়া মই ইয়াত জিকা দি দিম। আৰু খুব ভালদৰে লৰাই লৈ ইয়াত মই আন্দাজ মতে এতিয়া নিমখ দি দিম। এতিয়া জুইৰ ফ্লেমটো কমত ৰাখি মই 5 মিনিটমানৰ কাৰণে ঢাক মাৰি থৈ দিম। মোৰ আলু দিবলৈ থাকি গৈছিলে, এতিয়া মই ইয়াত আলু দি দিছোঁ। আৰু এতিয়া মই ঢাকন মাৰি থৈ দিম। জুইৰ ফ্লেমটো মই কমত ৰাখি বনাইছোঁ। 5-6 মিনিট হৈ গৈছে। এয়া আলু প্ৰায় সিজি গৈছে। এতিয়া ইয়াত মই অকণমান গৰম পানী দি দিম। পানী বেছিকৈ নিদিওঁ, মই অকণমান জোলকণ মই অকণমান ডাঠ কৰিম, সেইকাৰণে কম পৰিমাণে দিছোঁ। আৰু ভালদৰে উতলিবৰ কাৰণে মই 5 মিনিটৰ কাৰণে আকৌ ঢাকন মাৰি থৈ দিম। 5 মিনিট হৈ গৈছে। এতিয়া ঢাকনখন আঁতৰাই মই ইয়াত মাছ দি দিম, আৰু তাৰ আগতে মই এটা কেঁচা জলকীয়া দি দিছোঁ।
দিয়াৰ পিছত অতি কমেও 5 মিনিট সময় ভালদৰে উতলিবলৈ দিব আৰু এতিয়া 5 মিনিট হৈ গৈছে। এতিয়া মই জোলখন কেৰাহীৰ পৰা নমাই ৰাখিম। এনেদৰে বনোৱা জিকা মাছৰ জোল খাবলৈ খুবেই ভাল হয়। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে আৰু যদি ভাল পায় তেনেহ'লে লাইক এটা কৰিবচোন আৰু যদি মোৰ চেনেলটো নতুনকৈ চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।